নিবৰ শাখাৰ জালত কোষাগাৰ কৰ্মচাৰী, যোৰহাটৰ কোষাগাৰ কৰ্মচাৰী মুনমুন সেনক দুৰ্নীতি নিবৰ শাখাৰ আটক, 3000 টকাৰ নগদ ধনসহ আটক কৰ্মচাৰীগৰাকী, আৰু যোৰহাট কোষাগাৰৰ জুনিয়ৰ একাউণ্ট অফিচাৰ হিচাপে কৰ্মৰত আছিল মুনমুন সেন। পুনৰবাৰ জনাইছো, এই মুহূৰ্তৰ এটা চাঞ্চল্যকৰ খবৰ, দুৰ্নীতি নিবাৰক শাখাৰ জালত কোষাগাৰ কৰ্মচাৰী, যোৰহাটৰ কোষাগাৰ কৰ্মচাৰী মুনমুন সেনক দুৰ্নীতি নিবাৰক শাখাৰ আটক, 3000 টকাৰ নগদ ধনসহ আটক কৰ্মচাৰীগৰাকী, আৰু যোৰহাট কোষাগাৰৰ জুনিয়ৰ একাউণ্ট অফিচাৰ হিচাপে কৰ্মৰত আছিল মুনমুন খেন। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।